গম পাওঁ জীৱনত বহুত বন্ধু বান্ধৱ আহিব, কিন্তু সকলো তহঁতৰ নিচিনা নহয়। সকলো বন্ধুতো গোটেই জীৱন নাথাকে। কোনোবা শুকান পাতৰ নিচিনা সৰি পৰি যায়, আকৌ কোনোবা গোটেই জীৱন থাকি যায়, কোনোবা নিজৰ স্বাৰ্থৰ কাৰণে দূৰত গুচি যায়। আমি পৃথিৱীত এটা নিৰ্দিষ্ট সময়ৰ কাৰণে আছোঁ। কাৰ মৃত্যু কেতিয়া হয় কোনোৱে নাজানে। কোনোবা আকৌ বন্ধু বান্ধৱক সময় দিব নোৱাৰে, কাৰণ নিজৰ নিজৰ কৰ্মক লৈ ব্যস্ত থাকে। এদিন টকা পইচাৰ অভাৱ নাথাকে, অভাৱ থাকে যদি অকল ফূৰ্তি কৰাৰ বাবে বন্ধু। যেতিয়া স্কুলৰ সৰু সৰু ল'ৰা ছোৱালীবোৰক চাম, তেতিয়া তহঁতৰ কথা মনত পৰিব। তহঁতৰ কথা ভাবি স্কুলৰ দিনবোৰৰ ফূৰ্তিৰ কথা মনত পেলাই হাঁহি হাঁহি কান্দি দিম। মনত পৰিব আগৰ স্মৃতিবোৰ, সকলোৱে একেলগত বহি আড্ডা দিয়াৰ কথা, ক্লাছ মিছ কৰি স্কুল এৰি পলোৱাৰ পিছত ছাৰৰ পিটন মনত পৰিব। তহঁতৰ লগ নাপালে দিনটোৱে বেয়া গৈছিল। সময়ৰ সোঁতৰ লগত এদিন হেৰাই যায়, সেইকাৰণে সকলো সময়ত মোৰ লগত থাকিবি বুলি আশা কৰিলোঁ, কাৰণ সময় কেতিয়াও ঘূৰি নাহে। অৱশেষত এটা কথাই ক'ব বিচাৰোঁ যে তহঁতক বহুত ভাল পাওঁ আৰু মিছ কৰোঁ তহঁতক। Thank you all for making my school college life wonderful. I am very lucky who have friends like you all. Thank you. ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, তোমাৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি মোক সহায় কৰিবা। Thanks for watching. Keep supporting, keep loving. Thank you.